নমস্কাৰ বন্ধুসকল, কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ, যিসমূহে আপোনালোকক আহি থকা এডিআৰই, আছাম পুলিচ, ডিএমই আৰু এছএছচিত বহুখিনি সহায় কৰিব। সেয়েহে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব। ইয়াৰ আগতেও আমি বহুকেইটা ভিডিঅ'ত আছাম পুলিচ, এডিআৰই, ডিএমই আৰু এছএছচিৰ ওপৰত সহায় হোৱাকৈ বহুকেইটা ভিডিঅ' বনাইছোঁ। যদি আপোনালোকে ভিডিঅ'সমূহ চোৱা নাই, আমাৰ চেনেলত গৈ ভিডিঅ'সমূহ চাব পাৰিব, যিসমূহে আপোনালোকক এই পৰীক্ষাসমূহত বহুখিনি সহায় কৰিব বুলি মই ভাবোঁ। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো আছে, উমানন্দ মন্দিৰ কোনে কেতিয়া প্ৰতিষ্ঠা কৰে? উমানন্দ গুৱাহাটীত আছে, আমি সকলোৱে জানো। এতিয়া প্ৰশ্নটোৱে আমাক সুধিছে যে উমানন্দ মন্দিৰ কেতিয়া প্ৰতিষ্ঠা কৰিছিল আৰু কোনে প্ৰতিষ্ঠা কৰিছিল। ইয়াৰ উত্তৰটো হ'ব, উমানন্দ মন্দিৰ প্ৰতিষ্ঠা কৰিছিল আহোম ৰজা গদাধৰ সিংহই 1694 খ্ৰীষ্টাব্দত। 1694ত আহোম ৰজা গদাধৰ সিংহই উমানন্দ মন্দিৰ প্ৰতিষ্ঠা কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, দন্দুৱা বিদ্ৰোহ কিয় হৈছিল? দন্দুৱা বিদ্ৰোহ হোৱাৰ কাৰণটো সুধিছে। দন্দুৱা বিদ্ৰোহ হৈছিলে আহোম বৰফুকন কলীয়া ভোমোৰাই কামৰূপত অত্যাচাৰ কৰাৰ কাৰণে। আহোমৰ এজন বৰফুকন আছিল, যাৰ নাম আছিল কলীয়া ভোমোৰা। তেখেতে কামৰূপত অত্যাচাৰ কৰিছিল আৰু তাৰ প্ৰতিফলতেই কি হৈছিল? দন্দুৱা বিদ্ৰোহ আৰম্ভ হৈছিল। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কোন মন্দিৰত মানুহ বলি দিয়াৰ প্ৰথা আছিল? আগৰ দিনত মানুহে বলি প্ৰথা খুবেই বিশ্বাস কৰিছিল, কিন্তু এনেকুৱা এটা মন্দিৰো আছিল য'ত মানুহ বলি দিয়াৰ প্ৰথা আছিলে। সেই মন্দিৰটোৰ নাম হ'ল শদিয়াৰ তাম্ৰেশ্বৰী মন্দিৰত মানুহ বলি দিয়াৰ প্ৰথা আছিল, আৰু গৌৰীনাথ সিংহ, আহোম ৰজা গৌৰীনাথ সিংহই এই প্ৰথা উঠাই দিয়ে। ঠিক আছে। পৰীক্ষাত আপোনালোকৰ প্ৰশ্ন এনেকৈও আহিব পাৰে যে মানুহ বলি দিয়া প্ৰথা তাম্ৰেশ্বৰী মন্দিৰৰ পৰা কোনে উঠাই দিছিল, বা তাম্ৰেশ্বৰী মন্দিৰৰ পৰা মানুহ বলি দিয়া প্ৰথা উঠাই দিয়া ৰজাজন কোন আছিল? তেখেতৰ নাম হ'ল গৌৰীনাথ সিংহ, মনত ৰাখিব। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কোন আহোম কুঁৱৰীয়ে মহন্তসকলৰ বলিৰ তেজেৰে প্ৰজাসকলৰ কপালত ফুট দিছিল? কোন আহোম কুঁৱৰীয়ে মহন্তসকলৰ বলিৰ তেজেৰে প্ৰজাসকলৰ কপালত ফুট দিছিল? তেখেতৰ নাম আছিল ফুলেশ্বৰী কুঁৱৰী। ফুলেশ্বৰী কুঁৱৰীয়ে মহন্তসকলৰ বলিৰ তেজেৰে প্ৰজাসকলৰ কপালত ফুট দিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ভাৰতৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰটো ক'ত আছে? ভাৰতৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰটো আছে তিনিচুকীয়া জিলাৰ ডিগবৈত। ঠিক আছে। তিনিচুকীয়া জিলাৰ ডিগবৈত থকা যিটো তেল শোধনাগাৰ, সেই তেল শোধনাগাৰটো হৈছে ভাৰতৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ। আপোনালোকে মোক কমেণ্ট বক্সত জনাব যে ডিগবৈৰ যিটো তেল শোধনাগাৰ আছে, সেই তেল শোধনাগাৰটো কিমান চনৰ পৰা আৰম্ভ হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, পৃথিৱীৰ আটাইতকৈ ক্ষুদ্ৰতম দ্বীপটো ক'ত আছে আৰু নাম কি? পৃথিৱীৰ আটাইতকৈ ক্ষুদ্ৰতম দ্বীপটো আছে অসমৰ কামৰূপ জিলাত, আৰু এই দ্বীপটোৰ নাম হৈছে উমানন্দ। আমি সকলোৱে জানো, আৰু জানিবলগীয়া কথা, যিহেতু আমাৰ অসমত আছে, সেয়েহে পৃথিৱীৰ আটাইতকৈ ক্ষুদ্ৰতম নদী দ্বীপটো হ'ল উমানন্দ, আৰু সকলোতকৈ ডাঙৰটো হয়তো আপোনালোকে সকলোৱে জানে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ ক'ত আঞ্চলিক ধান গৱেষণা কেন্দ্ৰ আছে? অসমৰ ক'ত আঞ্চলিক ধান গৱেষণা কেন্দ্ৰ আছে? সেইটো আছে অসমৰ যোৰহাট জিলাৰ তিতাবৰত আঞ্চলিক ধান গৱেষণা কেন্দ্ৰ আছে। অসমৰ যোৰহাট জিলাৰ তিতাবৰত আঞ্চলিক ধান গৱেষণা কেন্দ্ৰ আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, বৰঝাৰ বিমানবন্দৰটো কি নামেৰে নামাকৰণ কৰা হ'ল? বৰঝাৰ বিমানবন্দৰটো নামাকৰণ কৰা হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানকোট নামে নামাকৰণ কৰা হ'ল। বৰঝাৰত যিটো বিমানবন্দৰ আছে, সেই বিমানবন্দৰটোৰ নাম হ'ল গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, যোৰহাট জিলাৰ ক'ত বন গৱেষণা কেন্দ্ৰ আছে? অলপ আগত আমি পাই আহিছিলোঁ যোৰহাট জিলাৰ তিতাবৰত আঞ্চলিক ধান গৱেষণা কেন্দ্ৰ আছে, কিন্তু আমাৰ প্ৰশ্নটো এইটোৱে কি সুধিছে যে যোৰহাট জিলাৰ ক'ত বন গৱেষণা কেন্দ্ৰ আছে? সেইটো আছে ছটাইত বন গৱেষণা কেন্দ্ৰ আছে। যোৰহাট জিলাৰ তিতাবৰত আছে ধান গৱেষণা কেন্দ্ৰ, আঞ্চলিক ধান গৱেষণা কেন্দ্ৰ, আৰু যোৰহাট জিলাৰ ছটাইত আছে বন গৱেষণা কেন্দ্ৰ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ পক্ষী নিৰীক্ষণ কেন্দ্ৰ থকা এখন ঠাইৰ নাম লিখা। অসমৰ পক্ষী নিৰীক্ষণ কেন্দ্ৰ থকা এখন ঠাইৰ নাম হ'ল উত্তৰ কাছাৰ পাৰ্বত্য জিলাৰ জাতিংগা। অসমৰ পক্ষী নিৰীক্ষণ কেন্দ্ৰ থকা এখন ঠাইৰ নাম হ'ল উত্তৰ কাছাৰ পাৰ্বত্য জিলাৰ জাতিংগা। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ বিলাতী মাটিৰ কাৰখানা থকা এখন ঠাইৰ নাম লিখা। অসমৰ এখন বিলাতী মাটি থকা কাৰখানাৰ নাম হ'ল
কাৰ্বি আংলং জিলাৰ বোকাজান। কাৰ্বি আংলং জিলাৰ বোকাজানত বিলাতী মাটিৰ কাৰখানা আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কামাখ্যা দেৱীৰ মন্দিৰ প্ৰথমে কোনে নিৰ্মাণ কৰিছিল? কামাখ্যা দেৱীৰ মন্দিৰ প্ৰথমে নিৰ্মাণ কৰিছিল নৰকাসুৰে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কোনে কৰিছিল? কামাখ্যা মন্দিৰ নিৰ্মাণ কৰিছিল নৰকাসুৰে আৰু কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কৰিছিল কোচ ৰজা নৰনাৰায়ণে পুনৰ নিৰ্মাণ কৰিছিল। কালাপাহাৰে কামাখ্যা মন্দিৰ ধ্বংস কৰাত কোচ ৰজা নৰনাৰায়ণে পুনৰ নিৰ্মাণ কৰিছিল। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কোন আহোম ৰজাক ইংৰাজে বন্দী কৰি ৰাখিছিল? কোনজন আহোম ৰজাক ইংৰাজে বন্দী কৰি ৰাখিছিল? সেই আহোম ৰজাজনৰ নাম হ'ল পুৰন্দৰ সিংহ। পুৰন্দৰ সিংহক ইংৰাজে বন্দী কৰি ৰাখিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কোনটো ক্ৰীড়াত হেট্ৰিক শব্দটো ব্যৱহাৰ কৰা হয়? কোনটো ক্ৰীড়াত হেট্ৰিক শব্দটো ব্যৱহাৰ কৰা হয়? ক্ৰিকেটত। ক্ৰিকেটত হেট্ৰিক যিটো শব্দ আছে সেই শব্দটো ব্যৱহাৰ কৰা হয়। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কমনৱেলথ গেমছ প্ৰতি কিমান বছৰৰ পিছত অনুষ্ঠিত কৰা হয়? কমনৱেলথ গেমছ 4 বছৰৰ অন্তৰালত অনুষ্ঠিত কৰা হয়। ঠিক আছে। প্ৰতি 4 বছৰৰ মূৰে মূৰে কমনৱেলথ গেমছটো অনুষ্ঠিত কৰা হয়। তাৰ পাছৰ প্ৰশ্নটো আছে কোনখন দেশে সৰ্বাধিকবাৰ কমনৱেলথ গেমছ আয়োজন কৰিছে? কোনখন দেশে সৰ্বাধিকবাৰ কমনৱেলথ গেমছ আয়োজন কৰিছে? সেইখন দেশৰ নাম হ'ল কানাডা। কানাডা দেশে সৰ্বাধিকবাৰ কমনৱেলথ গেমছ আয়োজন কৰিছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে প্ৰথম বিশ্বযুদ্ধৰ বাবে কোন বছৰত অলিম্পিক গেমছ বাতিল কৰা হৈছিল? প্ৰথম বিশ্বযুদ্ধৰ বাবে 1916 চনত প্ৰথম বিশ্বযুদ্ধৰ বাবে অলিম্পিক গেমছ বাতিল কৰা হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হকী হৈছে ৰাষ্ট্ৰীয় ক্ৰীড়া। ঠিক আছে। হকী ভাৰত আৰু পাকিস্তানৰ ৰাষ্ট্ৰীয় ক্ৰীড়া। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে ভাৰতৰ কোনখন ৰাজ্যক ঈশ্বৰৰ নিজৰ দেশ বুলি জনা যায়? ভাৰতৰ কোনখন ৰাজ্যক ঈশ্বৰৰ নিজৰ দেশ মানে গডছ অ'ন কাণ্ট্ৰি বুলি জনা যায়? ঈশ্বৰৰ নিজৰ দেশ বুলি ভাৰতৰ কেৰালা ৰাজ্যখনক জনা যায়। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। ভিডিঅ'টো যদি ভাল পাইছে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকলৰ মাজত। ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আগলৈ পাই থাকিবলৈ। লগ পাম আকৌ নেক্সট ভিডিঅ'ত। ধন্যবাদ।